নমস্কাৰ, অসমীয়া চেনেল এ টু জেড সফলতাৰ খোজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। সকলোৰে দিনটো মংগলময় হওক। আপোনাৰ ৰাশিফলৰ যি শুভ আৰু অশুভ ফল সেইখিনি বাদ দি সকলোৱে কমেণ্টত লিখক জয় শ্ৰীকৃষ্ণ, যাতে প্ৰভু ভগৱন্তই সকলোৰে দিনটো মংগলেৰে পাৰ কৰে। এতিয়া আহকচোন জানো আজিৰ দিনটোৰ ৰাশিসমূহৰ ফলাফল। সৰ্বপ্ৰথমে জানো আহক মেষ ৰাশিৰ বিষয়ে। মেষ ৰাশিৰ চন্দ্ৰমা আজি প্ৰথম স্থানত অধিষ্ঠিত হোৱা হেতুকে আজিৰ দিনটো আপোনাৰ খুব ভালকৈ পাৰ হ'ব। নিজৰ দায়িত্ব, কৰ্তব্য আৰু মেহনতৰ ফলত কষ্ট কৰি আপুনি আজি যথেষ্ট আয় ইনকামো কৰিব পাৰিব। যাত্ৰাৰ কাৰণেও আজিৰ দিনটো আপোনাৰ শুভ। ক'ৰবাত যদি যোৱাৰ কথা ভাবিছে আজিৰ দিনটোত আপুনি যাব পাৰে। তাৰপাছত জনোৱা হওক টকা পইচা আৰু ব্যৱসায়িক ক্ষেত্ৰত, টকা পইচা আৰু ব্যৱসায়িক ক্ষেত্ৰত নতুন কিবা ব্যৱসায় বা তেনেকুৱা সংস্থাপনৰ পথ মুকলি হোৱাৰ সম্ভাৱনা আছে নিবনুৱাসকলৰ। নতুন ব্যৱসায় আৰম্ভ কৰাৰ ক্ষেত্ৰতো আজিৰ দিনটো খুব ভাল। যদি আপুনি তেনেকুৱা কথা ভাবি আছে তেতিয়াহ'লে আজিৰ দিনটোত আগবাঢ়িব পাৰে। আজিৰ দিনটোৰ শুভ আৰু অশুভ মুহূৰ্ত মই ভিডিঅ'ৰ শেষত যিহেতু প্ৰতিটো ভিডিঅ'তে দেখাওঁ আপোনালোকক জনাওঁ, গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই সেইখিনিত জানি শুভ কামত আগবাঢ়িব বুলি আশা কৰিলোঁ। তাৰপাছত জনোৱা হওক মেষ ৰাশিৰ ব্যক্তিসকলৰ বিদ্যা আৰু প্ৰেম প্ৰীতি দাম্পত্য জীৱনত কেনেদৰে পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব। তেওঁলোকে পঢ়াৰ ক্ষেত্ৰত টোপনি, এলাহ, ভাগৰ এনেকুৱা সমস্যা দেখা দিয়া সম্ভাৱনা আছে, গতিকে সেইখিনি ত্যাগ কৰি পঢ়াত মনোনিৱেশ কৰক, নিশ্চয় সফলতা অৰ্জন কৰিব। প্ৰেম প্ৰীতিৰো আজিৰ দিনটো খুব ভাল। স্বাস্থ্যও আজি আপোনাৰ ভালেৰে পাৰ হ'ব। দাম্পত্য জীৱনত পতি পত্নীৰ মাজত সৰু সুৰা খুটখাট লগাৰ সম্ভাৱনা আছে যদিও সেইখিনি পিছলৈ ঠিক হ'ব। আৰু যদি তেনেকুৱা পৰিস্থিতি হয়, ইজনে সিজনৰ কথা কওঁতে টান যেন হ'লে, সেই পৰিস্থিতি আপোনালোকে নিজেই চম্ভালিবলৈ যত্ন কৰিব, কাৰণ আপোনালোকৰ সৰু সৰু তৰ্ক বিতৰ্কৰ আপোনালোকৰ পৰিস্থিতি বেয়া কৰিব পাৰে। আজিৰ দিনটো যাতে ভালেৰে পাৰ হয়, শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব দৈ আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব নীলা ৰং। তাৰপাছত জানো আহক বিষ ৰাশিৰ বিষয়ে। বিষ ৰাশিৰ ব্যক্তিসকলৰ চন্দ্ৰমা আজি দ্বিতীয় স্থানত অধিষ্ঠিত আৰু এই ব্যক্তিসকলৰ আজিৰ দিনটো অধিক টকা পইচা খৰচ হোৱাৰ সম্ভাৱনা আছে। আজি আপুনি কোনোবা ফালৰ পৰা ভাল খবৰ পোৱাৰো সম্ভাৱনা আছে। দিনটো আজি আপুনি খুব প্ৰসন্নতাৰে পাৰ কৰিব, আনন্দৰে দিনটো পাৰ কৰিব পাৰিব। আজি আপুনি সমাজৰ কামত ব্যস্ত হোৱাৰ সম্ভাৱনা আছে। যিয়ে কাম নকৰক কিয়, আজি আপুনি সন্মান পোৱাৰো যোগ্য হ'ব। তাৰপাছত জানক টকা পইচাৰ ব্যৱসায় ক্ষেত্ৰত আজি আপোনাৰ অধিক খৰচ হোৱাৰ হেতুকে ব্যৱসায়তো প্ৰভাৱ পৰিব, সেইকাৰণে অত্যাধিক খৰচৰ পৰা নিজকে বচাই ৰাখক। তাৰপাছত জানক বিদ্যাৰ্থীসকলৰ আৰু স্বাস্থ্যৰ বিষয়ে। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো খুব ভালকৈ পাৰ হ'ব। তেওঁলোকে আশানুৰূপ ফল লাভ কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো আপোনাৰ স্বাস্থ্য মধ্যমীয়াকৈ পাৰ হ'ব। বিশেষকৈ পেট সম্বন্ধীয় কিছুমান অসুখত অকণমান অসুখত ভোগাৰ সম্ভাৱনা আছে, গতিকে বাহিৰৰ তেলত ভজা বেছিকৈ তেনেকুৱা খাদ্যবস্তু খোৱাৰ পৰা বিৰত থাকক। ঘৰতে যি পাৰে পেটৰ অসুখ নোহোৱা তেনেকুৱা খাদ্য খাবলৈ যত্ন কৰক, তেতিয়া স্বাস্থ্য ভালেৰে পাৰ হ'ব। প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনৰ কথা ক'বলৈ যাওঁতে প্ৰেম প্ৰীতিৰ আজিৰ দিনটো শুভ। অবিবাহিতা যুৱক যুৱতীৰ কাৰণে বিবাহৰ প্ৰস্তাৱ পোহাৰো সম্ভাৱনা আছে। নতুন সম্বন্ধ গঢ় লোৱাৰো সম্ভাৱনা আছে। পতি পত্নীৰ মাজতো আজিৰ দিনটো ভালেৰে পাৰ হ'ব। ইজনে সিজনৰ পৰামৰ্শ অনুসৰি ভৱিষ্যতৰ কিছুমান পৰিকল্পনাও কৰিব, যি আপোনাৰ ভৱিষ্যতলৈ লাভান্বিত কৰিব। আজিৰ দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব নেমু টেঙা আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব ক'লা ৰং। তাৰপাছত জানো আহক মিথুন ৰাশিৰ বিষয়ে। মিথুন ৰাশিৰ চন্দ্ৰমা আজি তৃতীয় স্থানত অধিষ্ঠিত হোৱাৰ হেতুকে আজি আপোনাৰ দিনটো খুব ভালকৈ পাৰ হ'ব। আজি আপোনাৰ কিছুমান মনোকামনা পূৰণ হোৱাৰো সংকেতে দেখা দিছে। পিতৃ মাতৃ আৰু বাই ভনীৰ আৰু তথা পৰিয়ালবৰ্গৰ সম্পূৰ্ণ সহযোগিতা লাভ কৰিব আৰু মৰম স্নেহ সন্মানো অধিকাৰী হ'ব আজি আপুনি। কৰ্মক্ষেত্ৰতো আজিৰ দিনটো আপোনাৰ খুব ভালেৰে পাৰ হ'ব। লগ সমনীয়া সহযোগী বন্ধুৰ পৰা যথেষ্ট সন্মানো আদায় কৰিব পাৰিব। আজি যদি নতুন কিবা ব্যৱসায় বাণিজ্য কৰাৰ কথা ভাবিছে, নতুন কামত কিবা নিয়োজিত হোৱাৰ কথা ভাবিছে, তেতিয়াহ'লে আগবাঢ়ক, আজিৰ দিনটো আপোনাৰ কাৰণে শুভ। আৰু ভিডিঅ'ৰ শেষত শুভ সময় আৰু অশুভ সময় যিহেতু কৈ দিম, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু সেইখিনি জানি শুভ মুহূৰ্তত শুভ কামলৈ আগবাঢ়ক, নিশ্চয় সফলতা অৰ্জন কৰিব পাৰিব। তাৰপাছত জানক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো বৰ এটা ভালেৰে পাৰ হোৱাৰ আশা নাই। তেওঁলোকে আশা কৰাতকৈ যথেষ্ট কষ্ট কৰিব লাগিব আশা অনুৰূপ ফল লাভ কৰিবলৈ। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজি আপোনাৰ স্বাস্থ্যও ভালে যাব, মনো আপোনাৰ আজি প্ৰফুল্লিত ৰ'ব। মোটামুটিকৈ ক'বলৈ গ'লে আজি স্বাস্থ্য আপোনাৰ ভালেৰে পাৰ হ'ব। প্ৰেমিক প্ৰেমিকা আৰু দাম্পত্য জীৱনৰ কথা ক'বলৈ যাওঁতে প্ৰেমিক প্ৰেমিকাসকলৰ কাৰণে আজিৰ দিনটো খুব ভাল। অবিবাহিত যুৱক যুৱতীৰ কাৰণে নতুন সম্পৰ্ক অহাৰো সম্ভাৱনা আছে আৰু দাম্পত্য জীৱনতো আজিৰ দিনটো ভালেৰে পাৰ হ'ব। আজিৰ দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে
ব্যৱহাৰ কৰিব গাখীৰৰ পৰা বনোৱা যিকোনো খাদ্য আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব বগা ৰং। তাৰ পাছত জানো আহক কৰ্কট ৰাশিৰ বিষয়ে। কৰ্কট ৰাশিৰ চন্দ্ৰমা আজি চতুৰ্থ স্থানত অধিষ্ঠিত হোৱাৰ হেতুকে আপোনাৰ ৰৈ থকা কিছুমান কাম আজি সম্পন্ন হোৱাৰ সম্ভাৱনা আছে। আধৰুৱা কিছুমান কাম আজি আপুনি সম্পূৰ্ণ কৰিব পাৰিব আৰু একাগ্ৰতাৰে সেই কামত লাগক, আপুনি শুভ ফলো লাভ কৰিব। যদি টকা পইচাৰ ক্ষেত্ৰতো আপোনাৰ ক'ৰবাৰ পৰা পাবলগীয়া আছে, কোনোবাই নীট হৈছে ডিম ডিমকৈ দিয়া নাই, তেনেকুৱা টকা পইচাও আজি পোৱাৰ সম্ভাৱনা আছে। ঘৰখনৰ পৰাও পিতৃৰ পৰা বিশেষকৈ সম্পূৰ্ণ সহযোগিতা আজি লাভ কৰিব। আজি আপোনাৰ ওচৰ চুবুৰীয়াৰ লগত কাজিয়া পেচাল হোৱাৰ সম্ভাৱনা আছে, গতিকে সেই তেনেকুৱা পৰিস্থিতি যাতে নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। বন্ধুবৰ্গৰ লগতো সৰু সুৰা কথাতে তৰ্ক বিতৰ্ক হৈ পৰিস্থিতি বেয়াৰ ফালে ঢাল খোৱাৰো সম্ভাৱনা আছে। তেনেকুৱা পৰিস্থিতি উদ্ভৱ হ'লেই আজি ৰাশিফলৰ কথা মনত পেলাই সেই পৰিস্থিতি কণ্ট্ৰল কৰিবলৈ যত্ন কৰিব, নহ'লে সেই ঠাই ত্যাগ কৰিব যাতে তেনেকুৱা পৰিস্থিতিৰ উদ্ভৱ নহয়। এতিয়া জানো আহক ব্যৱসায় বাণিজ্য আৰু টকা পইচাৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনাৰ কেনেদৰে পাৰ হ'ব। ব্যৱসায় বাণিজ্য টকা পইচাৰ ক্ষেত্ৰত আজি আপুনি ব্যৱসায়ত আয় যিমান কৰিব তাতকৈ বেছি খৰচ হোৱাৰ সম্ভাৱনা আছে, অত্যাধিক খৰচৰ পৰা নিজকে বচাওক। বিদ্যাৰ্থীৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো বিদ্যাৰ্থীসকলৰ মধ্যমীয়াকৈহে পাৰ হ'ব। স্বাস্থ্যও আজি আপোনাৰ মধ্যমীয়াকৈ পাৰ হ'ব। আপোনাৰ বতৰৰ কিবা ৰোগে লগ ধৰাৰ সম্ভাৱনা আছে, বিশেষকৈ টনজিলা দি, গতিকে যাতে আপুনি বেছি ঠাণ্ডাত ঘূৰা ফুৰা নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব, স্বাস্থ্য ভালেৰে পাৰ হ'ব। তাৰ পাছত জানো আহক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো আপোনাৰ কেনেদৰে পাৰ হ'ব। প্ৰেম প্ৰীতিৰ ক্ষেত্ৰত আৰু দাম্পত্য জীৱনত পতি পত্নীসকলৰ মাজত সৰু সুৰা কাজিয়া পেচালেৰে আপোনাৰ পৰিস্থিতি বেয়া হোৱাৰ সম্ভাৱনা আছে, গতিকে তেনেকুৱা পৰিস্থিতি যাতে উদ্ভৱ নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। আজিৰ দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব চাউলৰ পৰা বনোৱা যিকোনো খাদ্যবস্তু আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব চিলভাৰ ৰং। তাৰ পাছত জানো আহক সিংহ ৰাশিৰ বিষয়ে। এই ৰাশিৰ চন্দ্ৰমা পঞ্চম স্থানত অধিষ্ঠিত হোৱাৰ হেতুকে আজিৰ দিনটো আপোনাৰ খুব ভালদৰে পাৰ হ'ব। নতুন তীৰ্থভ্ৰমণ বা তেনেকুৱা ধৰ্মীয় কামত দূৰ দূৰণি যাত্ৰা কৰাৰ সম্ভাৱনা আছে, যদি তেনেকুৱা সম্ভাৱনা পায় তেতিয়াহ'লে যাব, আপোনাৰ মংগল হ'ব। গুৰুজনাৰ আৰু বয়োজ্যেষ্ঠজনৰ শুভাশিশু লাভ কৰিবলৈ সক্ষম হ'ব। ধৰ্মীয় কামত ব্যস্ত থকাসকলে সুনাম অৰ্জন কৰিবলৈও সক্ষম হ'ব। তাৰ পাছত জানক ব্যৱসায় বাণিজ্য টকা পইচাৰ ক্ষেত্ৰত আজি আপুনি ধুনীয়াকৈ ব্যৱসায় বাণিজ্যত ইনকাম কৰিব পাৰিব। যিমানখিনি খৰচ হ'ব তাৰ অনুপাতে আপুনি জমা কৰিব পাৰিব বেছি। আৰু আজি আপুনি ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত নতুন কিবা কাম কৰাৰ ক্ষেত্ৰত ঘৰখনৰ পৰাও অৰ্থাৎ বাই ভনীৰ পৰা মা দেউতাৰ পৰা সম্পূৰ্ণ সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। বিদ্যাৰ্থীসকলৰ কথা ক'বলৈ যাওঁতে বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো বৰ এটা ভালেৰে পাৰ নহ'ব। তেওঁলোকে আশা কৰাতকৈ যথেষ্ট কষ্ট কৰিবলগীয়া হ'ব পাৰে। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আপোনাৰ স্বাস্থ্য খুব ভালকৈ পাৰ হ'ব, কিন্তু মাতৃৰ স্বাস্থ্য অৱনতি হোৱাৰ সম্ভাৱনা আছে, গতিকে মাতৃৰ স্বাস্থ্য যাতে গুৰুত্ব দিয়ে। তাৰ পাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। প্ৰেম প্ৰীতিত আজিৰ দিনটো আপোনাৰ ভালেৰে পাৰ হ'ব। আজি আপুনি কাৰোবাক যদি প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ কথা ভাবিছে আগবাঢ়িব পাৰে, আজিৰ দিনটো শুভ। প্ৰেম প্ৰীতিত আজি ইজনে সিজনক পূৰ্ণ সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। দাম্পত্য জীৱনতো পতি পত্নীৰ মাজত খুব মিলাপ্ৰীতিৰে ভৱিষ্যতৰ সোণালী সপোন আৰু সুপৰামৰ্শৰে দিনটো আগবাঢ়িব। আজিৰ দিনটোৰ শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব বাদাম আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব মটীয়া ৰং। তাৰ পাছত জানো আহক কইনা ৰাশিৰ বিষয়ে। কইনা ৰাশিৰ চন্দ্ৰমা আজি ষষ্ঠ স্থানত অধিষ্ঠিত হোৱাৰ হেতুকে আজি আপুনি ঘৰখনৰ পৰিয়ালবৰ্গৰ পূৰ্ণ সহযোগিতা লাভ কৰিবলৈ পাৰিব। কৰ্মক্ষেত্ৰতো মান সন্মান বাঢ়িব, পিতৃ মাতৃৰ পৰা পূৰ্ণ সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। তাৰ পাছত জানো আহক ব্যৱসায় বাণিজ্য টকা পইচাৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনাৰ কেনেদৰে পাৰ হ'ব। ব্যৱসায় বাণিজ্য আৰু টকা পইচাৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনাৰ ভালদৰেই পাৰ হ'ব। আপুনি আয় চাই ব্যয় কম হ'ব, অৰ্থাৎ আপোনাৰ জমা ৰাখি বাঢ়িব। ব্যৱসায়িক ক্ষেত্ৰত আপোনাৰ ককাই ভাইৰ পৰাও সম্পূৰ্ণ সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। তাৰ পাছত জানক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো বৰ এটা ভালকৈ পাৰ নহ'ব, পঢ়া শুনাত অমনোযোগিতাই দেখা দিব, গতিকে তেনেকুৱা নকৰি মনটোক ডাঠ কৰি পঢ়া শুনাত মনোনিৱেশ কৰক, নিশ্চয় সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্য সম্পৰ্কে ক'বলৈ গ'লে আজিৰ দিনটো আপোনাৰ ভালেৰেই পাৰ হ'ব। তাৰ পাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনৰ কথা। প্ৰেম প্ৰীতি দাম্পত্য জীৱনতো আজি আপোনাৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব। সৰু সুৰা তৰ্ক বিতৰ্কৰে হয়তো অকণমান পৰিস্থিতি বেয়া হ'ব পাৰে, পিছলৈ সেই সকলোবোৰ ঠিক হৈ পুনৰ মিলা প্ৰীতিৰেই পাৰ হ'ব। আজিৰ দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব গাজৰ আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব মেৰুণ ৰং।
তাৰ পাছত জানো আহক তুলাৰাশিৰ বিষয়ে। তুলাৰাশিৰ চন্দ্ৰমা আজি সপ্তম স্থানত অধিষ্ঠিত হোৱাৰ হেতুকে আজিৰ দিনটো আপোনাৰ ভালেৰে পাৰ হ'ব। ক'ৰবাৰ পৰা আজিৰ দিনটোত সুখবৰ পোৱাৰো সম্ভাৱনা আছে। নিবনুৱাসকলৰ কাৰণে পৰিয়াল পৰিয়াল তেনেকুৱা বন্ধুবৰ্গৰ পৰা কোনো নতুন কামত নিয়োজিত হোৱাৰো সম্ভাৱনা আছে। আজি কোনো ভাল লগা ব্যক্তিৰ সৈতে আজি আপোনাৰ মুখামুখি হোৱাৰ সম্ভাৱনা আছে, ফলত আজিৰ দিনটো আপুনি সন্তোষেৰে পাৰ কৰিব। তাৰ পাছত জানো আহক টকা পইচা আৰু ব্যৱসায় বাণিজ্যত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। ব্যৱসায় বাণিজ্যৰ কথা ক'বলৈ যাওঁতে আজি আপোনাৰ ব্যৱসায় বাণিজ্য ভালেৰে পাৰ হ'ব। আই চাই ব্যয় কমকৈ হ'ব, জমাৰাশি বাঢ়িব, লগতে নতুন ব্যৱসায় কৰাৰো সুযোগ লাভ কৰিব পাৰে। আৰু তেনেকুৱা যদি নিজাকৈও তেনেকৈ আপুনি নতুন ব্যৱসায় বাণিজ্য কৰাৰ কথা ভাবিছে আজিৰ দিনটোৰ কাৰণে আগবাঢ়ক। আজিৰ দিনটো আপোনাৰ খুব ভাল। শুভ মুহূৰ্ত আৰু অশুভ মুহূৰ্ত ভিডিঅ'ৰ শেষত মই জনামেই ভিডিঅ'টি সম্পূৰ্ণকৈ চাব আৰু সেইখিনি জানি শুভ মুহূৰ্তত তেনেকুৱা কাৰ্য কৰিবলৈ আগবাঢ়ক, সফলতা অৰ্জন কৰিব পাৰিব। তাৰ পাছত জানক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো খুব ভালকৈ পাৰ হ'ব, আশানুৰূপ ফল লাভ কৰিবলৈ সক্ষম হ'ব, পঢ়াত মনোনিৱেশ কৰক, নিশ্চয় সফলতা অৰ্জন কৰিব। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো আপোনাৰ মধ্যমীয়াকৈ পাৰ হ'ব। প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনৰ কথা ক'বলৈ গ'লে দাম্পত্য জীৱনত পতি পত্নীয়ে ইজনে সিজনৰ সম্পূৰ্ণ সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰেমিক প্ৰেমিকাসকলে কোনোবা দূৰ দূৰণি যাত্ৰা কৰাৰো সুবিধা আহিব পাৰে, তেনেকুৱা সুবিধা পালে না নকৰিব যাব, আপোনালোকৰ প্ৰেমময় জীৱন সুদৃঢ় হ'ব। আজিৰ দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব মিঠা বস্তু আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব ক'লা ৰং। তাৰ পাছত জানো আহক বৃশ্চিক ৰাশিৰ বিষয়ে। বৃশ্চিক ৰাশিৰ চন্দ্ৰমা আজি সপ্তম স্থানত অধিষ্ঠিত। এই ৰাশিৰ চন্দ্ৰমা আজি অষ্টম স্থানত অধিষ্ঠিত হোৱাৰ হেতুকে ব্যক্তিসকলে নিজৰ আত্মপ্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ব, নিজৰ ব্যক্তিত্বৰ কাৰণে সমাজত সুনাম অৰ্জন কৰিবলৈও সক্ষম হ'ব। কিন্তু আপোনাৰ খং খিংখিঙীয়া স্বভাৱটো, যেতিয়া অকণ অকণ সৰু সৰু কথাতে খং উঠা যিটো স্বভাৱ, সেই স্বভাৱটোৰ কাৰণে আপোনাৰ বন্ধুবৰ্গ আৰু আন কোনো মানুহৰ লগত অপ্ৰীতিকৰ পৰিস্থিতি হোৱাৰ সম্ভাৱনা আছে। গতিকে তেনেকুৱা পৰিস্থিতি যাতে নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। ঘৰৰ পৰা যেতিয়া বাহিৰলৈ যাব যাত্ৰা কৰোঁতে অলপ সাৱধানে যাব, আজি আপোনাৰ দুৰ্ঘটনাৰো হোৱাৰ সংকেত আছে। বহুত দূৰ দূৰণি যাত্ৰা কৰাৰ কথা ভাবি আছে যদি আজিৰ দিনটো নাকচ কৰক। আৰু নিজে যদি যান বাহন চলায় তেতিয়াহ'লে ধীৰে স্থিৰে চলক, সাৱধানে চলক, যাতে একো অঘটন নঘটে। যদি আপোনাৰ বাহিৰলৈ যোৱা অত্যন্ত দৰকাৰী আছে তেতিয়াহ'লে যাব। আৰু যিহেতু মই শেষত কমেই শুভ খাদ্য হিচাপে কি খাব লাগিব সেই খাদ্য খাই দিনটো আগবাঢ়ক, যাতে যিমানখিনি নকাৰাত্মক শক্তি আছে সেইখিনি নাইকিয়া কৰে। তাৰ পাছত জানক ব্যৱসায় বাণিজ্য আৰু টকা পইচাৰ ক্ষেত্ৰত আজিৰ দিনটো কেনেকৈ পাৰ হ'ব। টকা পইচা আপোনাৰ যথেষ্ট ইনকাম হ'ব, তথাপিতো আয়তকৈ খৰচ কিন্তু আপোনাৰ বেছি হ'ব, ফলত দিনটো আপুনি চিন্তিত হৈ থকাৰো সম্ভাৱনা আছে। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব, আশানুৰূপ ফল লাভ কৰিবলৈ যথেষ্ট কষ্ট কৰিব লাগিব। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতেও আজি আপোনাৰ স্বাস্থ্য মধ্যমীয়াকৈ পাৰ হ'ব, বতৰৰ বেমাৰে আক্ৰমণ কৰাৰ সম্ভাৱনা আছে, লগতে মনো অস্থিৰভাৱে পাৰ কৰিব। তাৰ পাছত জনোৱা হওক দাম্পত্য জীৱন আৰু প্ৰেম প্ৰীতিত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। প্ৰেম প্ৰীতিৰ কথা ক'বলৈ যাওঁতে আজি আপোনাৰ প্ৰেমিক প্ৰেমিকা ইজনে সিজনৰ লগত সৰু সুৰা খুটখাট লাগিব পাৰে, সৰু সুৰা কথাতে ডাঙৰ কাজিয়াও হ'ব পাৰে, ফলত কাজিয়া বহল হোৱাৰ সম্ভাৱনা আছে। তেনেকুৱা পৰিস্থিতি যাতে নহয় সেইটো ধ্যান ৰাখিব। পতি পত্নীৰ মাজতো সৰু সুৰা কথাতেই আপোনালোকৰ তৰ্ক বিতৰ্ক হোৱাৰ সম্ভাৱনা আছে আৰু ফলত পৰিৱেশো বিনষ্ট হ'ব, ফলত আপোনালোকৰ ঘৰ সংসাৰতো টেনশ্যন হ'ব, কিছুমান অশান্তিয়ে দেখা দিব। যাতে তেনেকুৱা পৰিস্থিতি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। আজিৰ দিনটো যাতে শুভ হয়, নকাৰাত্মক শক্তি যাতে দূৰ হয়, তেনে কৰিবলৈ শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব দৈ আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব বেঙুনীয়া ৰং। তাৰ পাছত জানো আহক ধনুৰাশিৰ বিষয়ে। ধনুৰাশিৰ চন্দ্ৰমা আজি নৱম স্থানত অধিষ্ঠিত হোৱা হেতুকে এই ৰাশিৰ ব্যক্তিসকলে আজি ধৰ্মীয় কামত খুব মনটো মনোনিৱেশ কৰিব, ধৰ্ম কৰ্মত আজি ৰতি হ'ব। ধৰ্মীয় অনুষ্ঠানত যিসকল আগৰে পৰাই লাগি আছে তেওঁলোকে সমাজত সন্মান লাভ কৰিবলৈ সক্ষম হ'ব। তাৰ পাছত জানক ব্যৱসায় বাণিজ্য টকা পইচাৰ কথা। ব্যৱসায় বাণিজ্য আজি আপোনাৰ ভালেৰে হ'ব, ভালেৰে পাৰ হ'ব, ইনকামো ভাল হ'ব, ব্যয় চাই আয় আপোনাৰ বৃদ্ধি হ'ব, লগতে সহযোগী বন্ধুৰ পৰাও আজি আপুনি সম্পূৰ্ণ সহযোগিতা লাভ কৰিব। চাকৰিৰ ক্ষেত্ৰতো সহযোগী বন্ধুৰ পৰা সন্মানিত হোৱাৰো সম্ভাৱনা আছে।
তাৰ পাছত জানো বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ দিনটো আজি খুব ভালকৈ পাৰ হ'ব। আশানুৰূপ ফল লাভ কৰাৰ লগতে আশা কৰাতকৈ বেছি ফলো লাভ কৰিবলৈ সক্ষম হ'ব পাৰে। তাৰ পাছত জানো স্বাস্থ্যৰ কথা। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজি আপোনাৰ দিনটো ভালেৰে পাৰ হ'ব যদিও পেটত গেছ তেনেকুৱা নিচিনা আপোনাক অসুবিধাই দেখা দিয়াৰ সম্ভাৱনা আছে। গতিকে খাদ্য গ্ৰহণ কৰোঁতে যথেষ্ট ভাবি চিন্তি সাৱধানতাৰে কৰিব যাতে গেছ নহয়, তাৰ প্ৰতি লক্ষ্য ৰাখিব। বাহিৰৰ কিছুমান খাদ্য খোৱাৰ পৰা যদি অভ্যাস আছে আজি বিৰত থাকক। তাৰ পাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো কেনেকৈ পাৰ হ'ব। প্ৰেম প্ৰীতিত আজি আপোনাৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব, যাতে কোনো কাজিয়া পেচাল নহয়। আপোনালোকৰ সৰু সৰু কথাত কাজিয়া হোৱাৰ সম্ভাৱনা আছে, তেনেকুৱা যাতে পৰিস্থিতি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক। ৰাখি ফললৈ মনত পেলাওক। আজি আপুনি ইজনে সিজনৰ কথাই খুব গুৰুত্ব দিয়ক, অযথা সেই কথাৰ ওপৰতে তৰ্ক বিতৰ্ক কৰিবলৈ নাযাব। কথাখিনিক গুৰুত্ব দিব, তেওঁৰ ভাৱনাক সন্মান কৰক। পতি পত্নীৰ ক্ষেত্ৰতো ঠিক তেনেকুৱা, পতি পত্নীৰ মাজতো সৰু সুৰা নযোগ হৈ থকাৰ সম্ভাৱনা আছে। গতিকে ইজনে সিজনৰ ভাৱনাক সন্মান কৰিবলৈ চেষ্টা কৰক আৰু তেনেকুৱা কাজিয়া পেচাল আৰম্ভণি যেন দেখিলে ৰাশিফললৈ মনত পেলাব আৰু সেই ঠাই ত্যাগ কৰিব যাতে তেনেকুৱা পৰিস্থিতি নহয়। আজিৰ দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব ডালিম আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব আকাশী ৰং। তাৰ পাছত জানো আহক মকৰ ৰাশিৰ বিষয়ে। মকৰ ৰাশিৰ চন্দ্ৰমাজি দশম স্থানত অধিষ্ঠিত হোৱাৰ হেতুকে আজি আপুনি কৰ্মস্থানত নিজকে সন্মানিত কৰিবলৈ সক্ষম হ'ব। আনৰ আগত নিজৰ কৰ্তব্যৰে আপোনাৰ সকলো কাম সফলতাৰে সম্পন্ন কৰিবলৈও সক্ষম হ'ব। নতুন কোনো পৰিকল্পনা কৰিছে যদি সেই পৰিকল্পনা আজি কৰ্মক্ষেত্ৰত আগবাঢ়িবলৈ পৰিকল্পনা কৰ্মত লগাওক। সেই পৰিকল্পনাই ভৱিষ্যতত আপোনাক লাভান্বিত কৰিব। তাৰ পাছত জানোৱা হওক ব্যৱসায় বাণিজ্য আৰু টকা পইচাৰ ক্ষেত্ৰত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। টকা পইচাৰ ক্ষেত্ৰতো আপোনাৰ ইনকাম বাঢ়িব, খৰচৰ মাত্ৰাও আজি বঢ়াৰ সম্ভাৱনা আছে, তথাপিতো ইনকাম যথেষ্ট হ'ব। টকা পইচাৰ ক্ষেত্ৰত আজি আপুনি বৰ এটা চিন্তিত হোৱা দেখিবলৈ পোৱা নাযায়। তাৰ পাছত জানক বিদ্যাৰ্থীসকলৰ আৰু স্বাস্থ্য আপোনাৰ কেনেদৰে পাৰ হ'ব আজিৰ দিনটোত। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো খুব ভালকৈ পাৰ হ'ব, আশানুৰূপ ফল লাভ কৰিবলৈও সক্ষম হ'ব। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজি আপোনাৰ স্বাস্থ্য ভালেৰে পাৰ হ'ব, কিন্তু কোনো কিবা যেন অশান্তি তেনেকুৱা এটা মনলৈ ভাৱ আহি আপুনি দিনটো টেনশ্যনত পাৰ কৰিবলগীয়াও হ'ব পাৰে। গতিকে অযথা তেনেকুৱা কিছুমান কথা চিন্তা কৰি এনেই নিজকে অসন্তোষত ৰখাৰ কোনো প্ৰয়োজন নাই। তাৰ পাছত জানো আহক দাম্পত্য জীৱন আৰু প্ৰেম প্ৰীতিত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব। ইজনে সিজনৰ লগত সৰু সুৰা কথাতে মতানৈক্য হোৱাৰ সম্ভাৱনা আছে, তেনেকুৱা যাতে নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। আজিৰ দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব চাউলৰ পৰা বনোৱা যিকোনো খাদ্যবস্তু আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব নীলা ৰং। তাৰ পাছত জানো আহক কুম্ভ ৰাশিৰ বিষয়ে। কুম্ভ ৰাশিৰ চন্দ্ৰমা আজি একাদশ স্থানত অধিষ্ঠিত হোৱাৰ হেতুকে এই ৰাশিৰ ব্যক্তিয়ে নিজৰ কেৰিয়াৰ ক্ষেত্ৰত আজি যথেষ্ট লাভান্বিত হ'ব। কোনো বন্ধু বান্ধৱী বা মিতিৰ কুটুম্বৰ পৰা আত্মীয় স্বজনৰ দ্বাৰা আজি নিবনুৱাসকলে কোনো কৰ্মসংস্থাপনৰ সুংসত্ৰ পোৱাৰো সম্ভাৱনা আছে। কৰ্মক্ষেত্ৰত সহযোগী বন্ধু আৰু ঘৰত পৰিয়ালবৰ্গৰ সম্পূৰ্ণ সহযোগিতা লাভ কৰিব পাৰিব। দূৰ দূৰণি ভ্ৰমণৰ কথা ভাবিছে যদি আজিৰ দিনটোত আগবাঢ়ক, আজিৰ দিনটো আপোনাৰ ভ্ৰমণৰ ক্ষেত্ৰত শুভ। তাৰ পাছত জানো আহক ব্যৱসায় বাণিজ্য আৰু টকা পইচাৰ ক্ষেত্ৰত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। ব্যৱসায় বাণিজ্য আজি আপোনাৰ মধ্যমীয়াকৈ পাৰ হ'ব। যিসকলে ইলেক্ট্ৰিক বস্তু থকা ব্যৱসায়ত নিয়োজিত আছে তেওঁলোকৰ কাৰণে কিন্তু আজিৰ দিনটো ভাল। ক'ৰবাত যদি ৰৈ আছে পইচা আপোনাৰ, তাকো পোৱাৰ সম্ভাৱনা আছে। তাৰ পাছত জানো বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো খুব ভালকৈ পাৰ হ'ব। যিমান কষ্ট কৰিব তাতকৈও অধিক ফল লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে কষ্ট কৰাত অকণো যাতে কম নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো আপোনাৰ স্বাস্থ্য খুব ভালকৈ পাৰ হ'ব। তাৰ পাছত জানো আহক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। প্ৰেমিক প্ৰেমিকাসকলে বা পতি পত্নী ইজনে সিজনক আজি সময় দিয়ক। ইজনে সিজনে ভৱিষ্যতৰ কিছুমান কথা আলোচনা কৰক, তাৰ দ্বাৰা আজি আপোনালোক লাভান্বিত হ'ব। প্ৰেম প্ৰীতিটো আজিৰ দিনটো ভালেৰেই পাৰ হ'ব। দাম্পত্য জীৱনতো আজিৰ দিনটো ভালেৰে পাৰ হ'ব। আজিৰ দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব বাদাম, শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব ক'লা ৰং। তাৰ পাছত জানো আহক অন্তিম ৰাশি মীন ৰাশিৰ বিষয়ে। মীন ৰাশিৰ চন্দ্ৰমা আজি দ্বাদশ স্থানত অধিষ্ঠিত হোৱাৰ হেতুকে আজি মীন ৰাশিৰ ব্যক্তিসকলৰ দিনটো খুব ভালকৈ পাৰ হ'ব। মিঠাই আদি খোৱাৰো সুযোগ লাভ কৰিবলৈ সক্ষম হ'ব। পৰিয়ালবৰ্গৰ পৰাও আজি যিকোনো কামতে আজি পূৰ্ণ সহযোগ লাভ কৰিবলৈ সক্ষম হ'ব। তাৰ পাছত জনা ব্যৱসায় বাণিজ্য টকা পইচাৰ কথা। ব্যৱসায় বাণিজ্যত আজি আপোনাৰ খুব লাভ হ'ব। ব্যয় যিমান হ'ব তাতকৈ অধিক লাভ হ'ব। বেংক বেলেঞ্চ বাঢ়িব। তাৰ পাছত জানক বিদ্যাৰ্থীসকলৰ আৰু স্বাস্থ্যৰ বিষয়ে আজিৰ দিনটো কেনেদৰে পাৰ হ'ব।
বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব। আশানুৰূপ ফল লাভ কৰিবলৈ তেওঁ জোখতকৈ বেছি কষ্ট কৰিব লাগিব। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে স্বাস্থ্য আজি আপোনাৰ ভালেৰে পাৰ হ'ব, কিন্তু তথাপিতো কিবা যেন কথাতে আপুনি আজি চিন্তিত হৈ থাকিব, ফলত মনটো অশান্তি পাৰ হ'ব। লগতে অনিদ্ৰা নিদ্ৰাহীনতাৰ সমস্যাত ভোগাৰো সম্ভাৱনা আছে, যাতে তেনেকুৱা চিন্তাই মনে নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব। তাৰ পাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো আপোনাৰ কেনেদৰে পাৰ হ'ব। প্ৰেম প্ৰীতিত আজিৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব। ইজনে সিজনৰ লগত কাজিয়া পেচাল হোৱাৰ সম্ভাৱনা আছে, তৰ্ক বিতৰ্কত লিপ্ত হৈ সম্পৰ্ক বেয়াৰ ফালে ঢাল খোৱাৰো সম্ভাৱনা আছে। গতিকে তেনেকুৱা পৰিস্থিতি নহয় যাতে, তাৰ প্ৰতি লক্ষ্য ৰাখক। দাম্পত্য জীৱনতো পতি পত্নীৰ মাজত খুদ খাই কাজিয়া লাগি পৰিস্থিতি বিষময় হোৱাৰো সম্ভাৱনা আছে, গতিকে তেনেকুৱা নহয় যাতে, তাৰ প্ৰতি লক্ষ্য ৰাখক। আজি দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব কমলা আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব আকাশী ৰং। এইখিনি আছিল আজিৰ দিনটোৰ বাৰ ৰাশিৰ ৰাশিফল। আজিৰ দিনটোৰ কাৰণে শুভ মুহূৰ্ত অৰ্থাৎ যিকোনো শুভ কাম কৰিবলৈ শুভ সময় হৈছে 7:09 যোৱাৰ পিছৰ পৰা 8:30 এই সময়কণত যিকোনো শুভ কাম কৰিব সফলতাৰে সম্পন্ন হ'ব, ভৱিষ্যতো শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। অশুভ ফল অৰ্থাৎ ৰাহু সময় ৰাহুকাল হৈছে 9:12 পৰা 11:13। এইকণ সময়ত আপোনালোকে একো শুভ কামলৈ আগনেবাঢ়িব, এইকণ সময়ত কৰা কাম কেতিয়াও সফলতাৰে সম্পন্ন নহয়। হেই বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফলখিনি জানি আপোনালোকৰ নিশ্চয় ভাল লাগিল, আৰু আগতীয়াকৈ ৰাশিসমূহৰ ফলাফল জানি আপোনালোকে দিনটোৰ কাৰণে নিজকে নিশ্চয় সাজু কৰিবলৈ সক্ষম হৈছে। ভিডিঅ'টি ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰৰ যোগ্য বুলি ভাবে যদি বন্ধু বান্ধৱী আৰু পৰিয়ালবৰ্গৰ লগত শ্বেয়াৰ কৰিবই। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।